নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ আসাম ছেক্ৰেটেৰিয়েটৰ জুন মাহত অহা ভেকেন্সিত যিসকল বন্ধু-বান্ধৱী এপ্লাই কৰিছে তেওঁলোকৰ বাবে ভাল খবৰ আহি গৈছে এক্সামৰ তাৰিখ আৰু কোনকেইটা পোষ্টৰ এক্সাম হ'ব অফিচিয়েল এক্সাম সিলেবাস কি এই সকলোবিলাক আমি আলোচনা কৰিম লগতে আপোনালোকক প্ৰিভিয়াছ পেপাৰো ইয়াতে দি দিম লিংক ডাউনলোড কৰিবৰ কাৰণে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ নিশ্চয় ভিডিঅ'টো আপোনালোকে লাইক কৰিব আৰু আসাম লেজিসলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ পৰা ৩৭টা পোষ্ট মুকলি কৰি দিছিলে আৰু এই পোষ্টখিনিৰ লাষ্ট ডেট আছিলে 14 জুলাই আৰু 10 জুলাই 14 জুনত এডভাৰটাইজমেণ্টটো প্ৰকাশ হৈছিলে আৰু এতিয়া আপোনালোকে 8 তাৰিখৰ পৰা 8 নৱেম্বৰ 2023 তাৰিখৰ পৰা আপোনালোকে লিষ্টখন দেখিবলৈকে পাব আপোনালোকৰ নাম একসেপ্ট হৈছে নে নাই সেই লিষ্টখন দেখিবলৈকে পাব অফিচিয়েল ৱেবছাইটত আৰু ইয়াৰ লগে লগে আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব 15 নৱেম্বৰ 2023 তাৰিখৰ পৰা আৰু এডমিট কাৰ্ড লিংক এক্টিভেট হোৱাৰ লগে লগে ইয়াতে দিম লগতে 8 তাৰিখে যেতিয়া লিষ্টখন প্ৰকাশ হ'ব সেই লিষ্টখন আপোনালোকে আমাৰ ৱেবছাইটত পাব আৰু 26 নৱেম্বৰত আপোনালোকে এক্সাম দিব লাগিব আৰু এতিয়া চাওক কি পোষ্টৰ বাবে অৰ্থাৎ কি পোষ্টত এপ্লাই কৰা ক্যান্ডিডেটৰ এক্সাম ডেটটো ঘোষণা কৰিছে ইয়াতে এই 6টা পোষ্টৰ বাবে যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰহে এক্সাম হ'ব প্ৰথম অৱস্থাত তাৰ পাছত বাকিখিনি পোষ্টৰ এক্সাম অনুষ্ঠিত কৰিব বুলি নোটিছখনত উল্লেখ কৰিছে আৰু এই এক্সামটোৰ বাবে আপোনালোকে এই পিডিএফখন ল'ব পাৰে অসমৰ সকলো এক্সামৰ বাবে হেল্পফুল আসাম ছেক্ৰেটেৰিয়েটৰ পূৰ্বৰ প্ৰশ্নকাকতো ইয়াতে লাভ কৰিব সম্পূৰ্ণ সিলেবাস কভাৰ হ'ব মাত্ৰ 125 টকা পিডিএফ হয় পেমেন্ট কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰিব পাৰিব assamgkpdf.com ভিজিট কৰি অথবা এই লিংকৰ পৰা আপোনালোকে এইখন কিনি ল'ব পাৰে এইখন এডভাৰটাইজমেণ্টখন আৰু ইয়াতে প্ৰথমতে আমাক লিষ্ট অনুসৰি কৈছে যে ষ্ট'ৰ অফিচাৰ মাত্ৰ এটা পোষ্ট আছিলে এই পোষ্টৰ এক্সাম অনুষ্ঠিত হ'ব তাৰ পাছত লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ 6টা পোষ্ট আছিলে এইকেইটা পোষ্টৰ বাবে এপ্লাই কৰিছে যদি আপোনালোকে এক্সাম দিব লাগিব লগতে এলডিএ কম প্ৰুফ ৰিডাৰ এই পোষ্টৰো এক্সাম অনুষ্ঠিত হ'ব 3টা পোষ্ট আছিলে ট্ৰেন্সলেটৰৰো এক্সাম অনুষ্ঠিত হ'ব তাৰোপৰি WWO যিটো পোষ্ট আছে ওয়াটছ এণ্ড ৱাৰ্ড অফিচাৰ এই পোষ্টৰ এক্সামটো অনুষ্ঠিত হ'ব আৰু লাষ্ট ইয়াতে আছে এটা টেপ ৰেকৰ্ডিষ্ট এই পোষ্টটো এক্সাম অনুষ্ঠিত হ'ব বাকিখিনি পোষ্টৰ এক্সামৰ লিষ্ট বা নোটিছ এতিয়ালৈকে অহা নাই তো এতিয়া চাওক আপোনালোকে অফিচিয়েল সিলেবাস তো অফিচিয়েল সিলেবাস বুলি কওঁতে ইয়াতে থুলমূলীয়াকৈ সিলেবাসখন দিছে ষ্ট'ৰ অফিচাৰৰ ক্ষেত্ৰত এছে ৰাইটিং এখন থাকিব যিকোনো টপিকৰ ওপৰত ৰিচাৰ্চ ৰাইটিং থাকিব তাৰোপৰি জেনেৰেল নলেজৰ প্ৰশ্ন থাকিব আৰু কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন থাকিব আৰু ৰিটেন টেষ্ট কোৱালিফাই কৰিলে আপোনালোকে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিব লাগিব তাৰ পাছত লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ এছে ৰাইটিং থাকিব জেনেৰেল নলেজ থাকিব কাৰেণ্ট এফেয়াৰ ৰিজনিং আৰু এপ্টিটিউড লগতে মেথছো থাকিব ইয়াতেও আপোনালোকে ৰিটেন কোৱালিফাই কৰিলে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিব লাগিব এলডিএ কম প্ৰুফ ৰিডাৰ একেই এছে ৰাইটিং জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ ৰিজনিং এণ্ড এপ্টিটিউড আৰু মেথছ ইয়াতেও কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিব লাগিব কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টত কি আহে সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে আমাৰ এটা সৰু কোৰ্ছ আছে সেই কোৰ্ছটো কিনি ল'ব পাৰে মাত্ৰ 119 টকাত সেই কোৰ্ছটো কিনি আপোনালোকে 10টা লেসন পাব তাতে এটা সম্পূৰ্ণ আইডিয়া আহিব পূৰ্বতে কি ধৰণৰ প্ৰশ্ন আহিছে কম্পিউটাৰ প্ৰেক্টিকেলত বা কি ধৰণৰ প্ৰশ্ন সোধে আৰু ইয়াৰ পিছত ট্ৰেন্সলেটৰৰ এক্সাম অনুষ্ঠিত হ'ব ইয়াতে ট্ৰেন্সলেটৰৰ ক্ষেত্ৰত ডাইৰেক্ট ইংলিছ টু আছামিজ ট্ৰেন্সলেশ্যন কৰিব লাগিব বা আছামিজ টু ইংলিছ তাৰোপৰি প্ৰশ্ন উত্তৰ থাকিব কাৰেণ্ট এফেয়াৰ জিকে আৰু লগতে এছে ৰাইটিং কৰিব লাগিব এই পোষ্টৰো ইয়াতে এটা অনুষ্ঠিত হ'ব কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আৰু WWO এই পোষ্টৰ ক্ষেত্ৰত জিকে ৰিজনিং এণ্ড এপ্টিটিউড কাৰেণ্ট এফেয়াৰ এছে ৰাইটিং থাকিব তাৰোপৰি এই পোষ্টটো এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট থাকিব আৰু ফাইনেলি যিটো টেপ ৰেকৰ্ডিষ্ট আছে এই পোষ্টৰ ক্ষেত্ৰতো একে ইয়াতেও আপোনালোকে এছে ৰাইটিং কৰিব লাগিব ইয়াতেও থাকিব এটা প্ৰেক্টিকেল টেষ্ট কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট বুলি ইয়াতে কোৱা নাই তো যিয়ে নহওক যিসকল বন্ধু বান্ধৱীয়ে এই পদখিনিৰ বাবে অফলাইন মাধ্যমত এপ্লাই কৰিছিলে তেওঁলোকৰ লিষ্টখন অহাকালি আজি 7 তাৰিখে ভিডিঅ'টো মই বনাই আছোঁ অহাকালি প্ৰকাশ পাব আৰু লগে লগে আমাৰ ৱেবছাইটত আপোনালোকে ভিজিট কৰিব ইয়াতে লিষ্টৰ লিংক দি দিম আৰু তাৰ পাছত আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব সেই লিষ্টত আপোনালোকৰ ৰোল নম্বৰটো বিচাৰি লৈ তো এইখিনি আছিল আপোনালোকক জনাবলগীয়া যেহেতু কম দিনৰ ভিতৰতে এক্সাম হ'ব সোনকালে পিডিএফখিনি সংগ্ৰহ কৰি ল'ব তাৰোপৰি আগন্তুক এডিআৰিৰ বাবে যদি পিডিএফ বিচাৰে আমাৰ ৱেবছাইট ভিজিট কৰিব assamgkpdf.com এডিআৰিৰ বাবে সম্পূৰ্ণ ক্লাছ 3 ক্লাছ 4ৰ অসমীয়া ইংৰাজী এই সকলো মাধ্যম
কভাৰ কৰাকৈ PDF বনোৱা হৈছে তাৰোপৰি মাথো অসমীয়াত যদি বিচাৰে এইখন কিনি ল'ব পাৰে মাথো 449 টকা PDF কিতাপ হয় আৰু PDF হিচাপে আপোনালোকে ইমান বেছি প্ৰশ্ন উত্তৰ ইমান কম দামত কতো বিচাৰি নাপাব তো মাথো আমিয়েই প্ৰভাইড কৰিছো ইমান বেছি প্ৰশ্ন উত্তৰ 37500 প্ৰশ্ন উত্তৰ মাথো 449 টকা তো ভিডিওটো এইখিনি লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ